নমস্কাৰ বন্ধু বান্ধৱীসকল, অসমৰ ল'ৰা ছোৱালীৰ বাবে এটা ডাঙৰ ৰিক্ৰুইটমেণ্ট মুকলি হৈছে আৰু তাত আপোনাৰ ট'টেল 13,206টা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে অৰ্হতা বিচাৰিছে মেট্ৰিক পাছ আৰু আপোনালোকে সকলোৱে আবেদন কৰিব পাৰিব যিসকলে মেট্ৰিক পাছ কৰিছে। এতিয়া চাব এই ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে আপোনাৰ নেশ্যনেল ইউথ ভলেণ্টিয়াৰ ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত ট'টেল আপোনাৰ 13,206টা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে আপোনাৰ চেলাৰী হ'ব 5,000 টকা পাৰ মান্থ আৰু ইয়াৰ বাবে আপোনাৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ 10 পাছ কৰিলে আবেদন কৰিব পাৰিব আৰু এজ লিমিটটো বিচাৰিছে যিসকল আনৰিজাৰ্ভ কেটেগৰীৰ লোক হয় সিহঁতৰ বাবে এজ লিমিট বিচাৰিছে 18 বছৰৰ পৰা 29 বছৰৰ ভিতৰত হ'ব লাগিব আৰু OBC MOBC আৰু SC ST সকলে ইয়াৰ বাবে এজ ৰিলেক্সেশ্যন পাব। আৰু এতিয়া চাই ল'ব যিসকলৰ মেট্ৰিকতকৈ হায়াৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন আছে আৰু লগতে কম্পিউটাৰৰ নলেজ আছে তেতিয়াহ'লে সিহঁতে বেছি প্ৰিফাৰেঞ্চ পাব। এই পোষ্টখিনিৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। ইয়াৰ অফিচিয়েল ৱেবছাইটটো হৈছে nyks.nic.in। আৰু এই পোষ্টখিনিৰ বাবে আবেদন কৰিব হ'লে আপোনালোকৰ আধাৰ কাৰ্ড থাকিব লাগিব, লগতে ইমেইল আইডি থাকিব লাগিব, ফোন নম্বৰ থাকিব লাগিব। এতিয়া চাই ল'ব এই পোষ্টখিনিৰ বাবে আবেদন কৰিবৰ বাবে আপোনালোকৰ কেইটামান ইম্পৰ্টেণ্ট ডেটছ দিয়া হৈছে আৰু সেই ইম্পৰ্টেণ্ট ডেটকেইটা হৈছে আপোনালোকৰ অনলাইন ষ্টাৰ্টিং হ'ব 5 ফেব্ৰুৱাৰী 2021ৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে আপোনাৰ 20 ফেব্ৰুৱাৰী 2021 চন আৰু ইণ্টাৰভিউ ডেটটো হৈছে আপোনাৰ 25 ফেব্ৰুৱাৰী 2021ৰ পৰা আপোনাৰ 8 মাৰ্চ 2021 চনলৈকে ইয়াৰ ইণ্টাৰভিউ হ'ব আৰু আপোনাৰ ৰিজাল্টটো দিব 15 মাৰ্চ 2021 চনত আৰু আপোনালোকে জইনিং কৰিব পাৰিব 1 এপ্ৰিল 2021 চনৰ পৰা। আৰু বন্ধু বান্ধৱীসকল, যদি আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব আৰু যদি আপোনালোকে এই এডভাৰ্টাইজমেণ্টটো আৰু ডিটেইলছ পঢ়ি চাব বিচাৰিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। ভিডিঅ'টো ভাল লাগিলে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা ভিডিঅ' পাই থকাৰ বাবে ধন্যবাদ।